এতিয়াও চিকিৎসাধীন অবস্থাত আছে দেরগাঁওৰ সেই বালিজানৰ দুৰ্ঘটনাত আহত হোৱা 33 গৰাকী লোক ইয়াৰে 33 গৰাকী লোকৰ তেওঁলোকৰ বহুতৰে অৱস্থা যথেষ্ট গুৰুতৰ 3 গৰাকী তেওঁলোকক জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে তেওঁলোকৰ অৱস্থা অতি গুৰুতৰ ইয়াৰে ভিতৰত এগৰাকী মহিলা আৰু দুজন এগৰাকী পুৰুষ আছে বুলি জনা গৈছে এগৰাকী কণমানিও আছে এতিয়াও চিকিৎসাধীন অৱস্থাত আছে আটাইকেই গৰাকী আই চিউত 7 গৰাকী ভৰ্তি কৰোৱা হৈছিলে আৰু সেই 7 গৰাকীৰ ভিতৰত 3 গৰাকীক ইয়াৰ ভিতৰত এটি শিশু আছে তেওঁলোকক জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে অত্যন্ত ভয়ানক এই দুৰ্ঘটনা আৰু আঘাতো যথেষ্ট গুৰুতৰ বহুকেইগৰাকীৰে তেওঁলোকে এক প্ৰকাৰ চিৰদিনলৈ তেওঁলোকৰ এটা ঘূনীয়া হ'বলগীয়া তেওঁলোকৰ আঘাত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে 33 গৰাকী গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে 3 গৰাকী আৰু জিএমচিএইচলৈ প্ৰেৰণ কৰিছে মৃদুল শইকীয়া কুলমণি শইকীয়া আৰু প্ৰীতি শইকীয়াক জিএমচিএইচলৈ প্ৰেৰণ কৰা কণমানি প্ৰীতি শইকীয়াৰ পিতৃ দুৰ্ঘটনাত মৃত্যু ঘটাৰ বিপৰীতে জিএমচিএইচত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ ভগ্নী জিএমচিএইচত চিকিৎসাধীন ইপিনে প্ৰীতিৰ মাকো বৰ্তমান চিকিৎসাধীন আনহাতে জিএমচিএইচত চিকিৎসাধীন 30 গৰাকীৰ 7 আই চিউত আছে ইয়াৰে এজনৰ অৱস্থা অতি সংকটজনক ইপিনে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰিবহণ আয়ুক্ত অংকুৰ জৈনৰ লগতে উপস্থিত হোৱা অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং আমি তিনিজনক কৰা এতিয়া হেৰি কৰিছোঁ চিন্তা কৰিছোঁ আই চিউত আছিলে এডমিট হৈ পেলাই তেওঁলোকক এতিয়া চি টি বি এছ যিহেতু আমাৰ ইয়াত নাই সুবিধা তেওঁলোকৰ ডিফেক্ট হৈছে আৰু অলপমান কমপ্লিকেশ্যন আগলে নহয় যাতে সেইকাৰণে আমি সোনকালতে হেৰি কৰিবলৈ বিচাৰিছোঁ আৰু ছোৱালীজনী প্লাষ্টিক চাৰ্জাৰী লাগিব আমাৰ ইয়াত যিহেতু নাই আমি হেৰিলে প্ৰেৰণ কৰিম গুৱাহাটীত হয় নামকেইটা কি আছে প্ৰীতি শইকীয়া আৰু মৃদুল শইকীয়া আৰু কুলমণি ইতিমধ্যে গুৱাহাটী হয় ওৱান জিৰ' এইটৰ কাৰণে আমাৰ জিলা প্ৰশাসনে যিহেতু হেৰি এৰেঞ্জমেণ্ট কৰিছে আহিব এম্বুলেঞ্চ এতিয়া আমি পঠাই দিম লগতে আমাৰ আই চি টেকনিচিয়ান এজনো দিম যাতে সুৰক্ষিত হিচাপে গম পায় ভৰ্তি আছে তিনজন ৰেফাৰ হৈছে গুৱাহাটীৰ কাৰণে জি এম চিৰ প্ৰিন্সিপাল ছুপাৰিণ্টেণ্ট নিজে চব চাই আছে পেচেণ্টকেইটাক চাই আহিলোঁ দে আৰ বিং ভেৰি ৱেল লুক আফ আৰু লগত আছে চৰকাৰৰ ফালৰ পৰা চব কৰা হৈছে অনাৰেবল চি এম ছাৰ নিজে ইনষ্ট্ৰাকশ্যন পঠাইছে কোনো বস্তুৰ কমি নহ'ব ফুল ট্ৰিটমেণ্ট এণ্ড হোৱাট এভাৰ দে ৰিকুৱাৰ্ড উইল বি ডান আমাৰ ঘৰত 3-4 গৈছিলে সিহঁতি ডাঙৰজন দাদা ঢুকালে সেয়া তাৰপিছত নবৌ মানে অকণমান বেয়াই মানে ভৰি ভাগিছে অকণমান ফ্ৰেকচাৰ নিচিনা হেৰি নিচিনা হৈছে কিন্তু সৰুজনী ভতিজা মোৰ অৱস্থা একেবাৰে ভাল নহয় তাৰমানে ডাঙৰজনী ভতিজা অকণমান ভাল হৈছে ভাল হ'লেও মানে ইমান ভাল হোৱা নাই ঢুকোৱা দাদাজনৰ নাম নৱজিত শইকীয়া মোৰ যোনজন দাদা ঢুকাইছে আমাৰ মানুহজন আছে আই চিত আৰু ল'ৰা আছে ল'ৰাই ব্ৰেইনত ঢুকাইছে মানুহজন বুকুত ব্ৰেইনত হাত ভাগিলে এডমিট আই চিত ভৰ্তি কৰি থৈছে ভাল ট্ৰিটমেণ্ট পোৱা নাই মোৰ দাদা নবৌৰ ভতিজাজনী আৰু ভাইটি আছে ৱাৰ্ডত তেওঁ ভৰি দুখ পাইছে মাথাত দুখ পাইছে হাতত অলপ দুখ আছে ৰিয়া পৰিয়ালৰ লোকৰ বৰ্ণনা আচলতে তেওঁলোকেও এতিয়া ঢপলিয়াই আহিছে চিকিৎসালয়ত তেওঁলোকৰ আত্মীয় স্বজন এই ধৰণে চিকিৎসাধীন হৈ আছে ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত আপুনি জি এম চি এইচৰ পৰা আমাক পোনপটীয়া সম্প্ৰচাৰ তেতিয়াই জনাইছিল যে 3গৰাকীক গুৱাহাটীলৈ ৰেফাৰ কৰা হৈছিলে উন্নত চিকিৎসাৰ বাবে আৰু তেওঁলোকৰ অৱস্থা যথেষ্ট গুৰুতৰ 4গৰাকী বৰ্তমানো আই চিউত আছে জি এম চি এইচত গীতাশ্ৰী চাওক গোটেই আছে যিখিনি ভাষ্য আপুনি শুনাইছে সেই ভাষ্যখিনিতে আচলতে প্ৰত্যেকে অনুমান কৰিব পাৰিব প্ৰত্যেকৰে বুকু চুই যাব আচলতে যিটো ঘটনা সংঘটিত আজি হৈ গ'ল যিটো অনাকাংক্ষিত ঘটনা কোনেও এই ঘটনা কাম্য নহয় আৰু সেই ঘটনাই সকলোৰে অন্তৰ হৃদয় চুই গৈছে আৰু মই এইখিনিতে গীতাশ্ৰী এটা অতি মৰ্মান্তিক দৃশ্য যিটো দৃশ্যই সকলোকে ব্যথিত কৰিব সেইটো হৈছে চাওক ইতিমধ্যে পিতৃ ঢুকাইছে দুৰ্ঘটনাস্থলীতে ঢুকাইছে মাতৃ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ এখন এম্বুলেঞ্চত নিছে আৰু সৰু কণমানিজনী 7 এজনী কণমানি প্ৰীতি শইকীয়া তেওঁকো অন্য এখন এম্বুলেঞ্চত গুৱাহাটীলৈ লৈ যোৱা হৈছে কেনে এক মৰ্মান্তিক দৃশ্য আপুনি অনুমান কৰক
কিন্তু এই ঘটনাত ইতিমধ্যে যদি আমি শেহতীয়া আপডেট দিবলৈ যাওঁ তেতিয়া আমি কব লাগিব যে এই মুহূৰ্তত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত 30 গৰাকী চিকিৎসাধীন হৈ আছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ 3 গৰাকী ইতিমধ্যে গুৱাহাটীলৈ লৈ যোৱা হৈছে সেয়া আমি লাইভত পোনপটীয়া সম্প্ৰচাৰত সেইখিনি অৱগত কৰিছো আৰু এই যে 30 গৰাকী যোৰহাট চিকিৎসা মহাবিদ্যালয়ত এতিয়াও চিকিৎসাধীন হৈ আছে তাৰে কিন্তু এগৰাকী ব্যক্তিৰ অৱস্থা সংকটজনক আমি এই মুহূৰ্তত নামটো যদিও আমি অৱগত হৈছিলো নামটো আমি কোৱাৰ পৰা বিৰত আছো তেখেত যথেষ্ট সংকটজনক বুলি আমাক জনাইছে কিন্তু এই ঘটনাই যেতিয়া পুৱাৰ ভাগত 5:00 বজাৰ যিসকল আঘাতপ্ৰাপ্তসকলক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ অহা হৈছিল তাৰ পিছতে এক বৰ্ণনাতীত পৰিৱেশৰ সূচনা হৈছিল গুৱাহাটীলৈ যোৰহাটৰ পৰা তাত আছিল তেওঁলোক ধন্যবাদ জ্ঞাপন কৰিছো আমি বিদায় লৈছো আপোনাৰ পৰা সেয়া আমাৰ সতীৰ্থ দিগন্ত হাজৰিকাই জনালে যে বৰ্তমানে এগৰাকীৰ অৱস্থা অতি সংকটজনক জি এম চি এইচত তেওঁ চিকিৎসাধীন অৱস্থাত আছে খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল ইলে